মই নিজকে বুজাব পৰা নাই মঞ্জুৰী, আৰু মেণ্টেলি প্ৰিপেয়াৰ হ'ব পৰা নাই, টেক টাইম। সেইজন অনিৰ্বাণৰ মৃত্যু হ'ল ৰাজা, মগজুতকৈ হৃদয়ক আগস্থান দিলোঁ, সেইবাবে চাগে সকলোবোৰ খেলি মেলি হৈ গ'ল। কিন্তু আপোনাৰ ওচৰত ক্ষমা বিচাৰিব পাৰিলেই মই যেন শান্তি পাম। মোক ক্ষমা কৰি দিয়ক বাইদেউ। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।